Hello guys, সুপ্ৰভাত। আমাৰ গুণগুণো উঠিলে প্ৰায় এতিয়া 7:30-8টামান বাজিছে নেকি। হে আৰু ৰাতি মা আছিলে, মাক ডিউটি পঠাই ল'লোঁ, টিফিন চিফিন বান্ধি পঠাই দিলোঁ। তাৰপিছত ময়ো এতিয়া গা চা ধুই ৰেডি হৈ আপোনালোকৰ মাজলৈ আহিলোঁ ভিডিঅ'ৰ যোগেদি। হে আৰু এতিয়া মানে দুআষাৰমান কথা পাতোঁ, তাৰপিছত ভিডিঅ'টো লগতে আৰম্ভও কৰোঁ। আজি আমাৰ এইফালে যে বতৰ খুবেই ভাল। আজি মানে ইয়াৰ ৰাতিপুৱা আৰু মানে যোৱা ৰাতি মানে বতৰটো বহুত বেয়া কৰিছে। যোৱা ৰাতি মানে একদম গোটেই ৰাতি বৰষুণে দি থাকিলে, বৰষুণে দি থাকিলে। এতিয়া ৰাতিপুৱা বেলিটো ওলাইছে, মনটো খুবেই ভাল লাগিছে। মানে কি বিহুলৈ আৰু কেইদিন আছে, মানে কাপোৰ কানি ধুব লাগে, যিহেতু পৰ্দা চৰ্দাবিলাক ঘৰ দুৱাৰো অলপ চাফা কৰিব লাগে। সেয়া আৰু মানে ভাল লাগিছে, অলপ চলপ বতাহো দিছে, ঠাণ্ডাও লাগিছে। বাৰু বাদ দিয়ক, ৰ'দটো ওলাইছে, সেইটোৱে বহুত ভাল। ৰ'দটো ওলাইছে কৈছিলোঁ, এইফালে ওলাইছিলে আকৌ লুকাই গ'ল দেখোন বেলিটো। অলপ অলপ আছে দেই। কিন্তু কি কৰোঁ তাৰে অকণমান ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। ভিডিঅ'টো শেষলৈকে চাব। সাজ সাজো থ'ব লাগে। সাজৰ বিয়াত জমনি হ'ল নহয়, সাজৰ পিঠা আনিলোঁ। সেইদিনা যোৱা ৰাতি বেৰ মুচিলোঁ, বেৰ মুচাৰ পিছত পাহৰি থাকিলোঁ নহয়, বাপেকে সাজৰ পিঠাখিনি ৰ'দৰ পৰা ভিতৰত নিবলৈ। গধূলি মানে ইমানেই ভাগৰ লাগিলে, তাৰপিছত মানে পিঠাখিনি সোমোৱাব পাহৰি থাকিলোঁ। পিছদিনা দেখিছোঁ যিখন ট্ৰেত মানে দিছিলোঁ, ট্ৰেখন পানীয়ে চানীয়ে পিঠাই চিঠাই মানে ভৰ্তি। বাপেকে মনে মনে আছোঁ, কাকো নাই কোৱা আৰু আজি আপোনালোকৰ আগতে কৈ দিছোঁ আৰু দেই। হ'ব দিয়ক, আকৌ নতুন পিঠা আনিম, বেছি নহয়, অকণমানতো সাজ থ'বই লাগিব ন, অসমীয়া মানুহ যিহেতু নেকি বিহু। ছাবস্ক্ৰাইব কৰি দিব দেই। শিকাই মানে ছোৱালী নক'ব আৰু, আপোনালোককো কাকতি মিনতি কৰিব ধৰিছে। সেইকাৰণে মোৰ চেনেলটো পাৰিলে ছাবস্ক্ৰাইব কৰিব, পাৰিলে লাইক এটি কৰিব, যদিহে ভাল লাগে আৰু দেই। তাৰপিছত এতিয়া আৰু ঠাণ্ডা লাগিছে, বলক ভিডিঅ'লৈ যাওঁ, চাহকণ খাওঁগৈ, তাৰে অলপ চলপ আপোনালোককো মাজে মাজে দেখুৱাই থাকিম। তেনেহ'লে বলক ভিডিঅ'লৈ যাওঁ। এইয়া আমাৰ বাৰীৰে এয়া জাহাজী কল দেখিছে, এইখিনি মানে এই থোক খাই খতমেই। এই জালখন কেলৈ বান্ধি থৈছোঁ জানে? জালখনে মানে একদম উৰণি বাৰণি দি লুকুৱাই থৈছোঁ, দেখিছে? বিলাক গছৰ ওপৰত দেখিছে শালিকি চৰাই কি কৰি আছে, মাত শুনিছে চাগে। এইয়া শালিকি চৰাই কি কৰিছে দেখিছে? এইয়া চাওক, এইবিলাক খাই মানে এৰাশী নষ্ট কৰি দিলে। মানে খাবই আৰু ন, ফল মূল, জীৱ জন্তুৱে আৰু ফল মূল খাই জীয়াই থাকিব লাগিব। এতিয়া দেখিছোঁ এইবিলাক কেঁচেলুৱা হৈ আছে, পকা দুটি বাছি ল'ব লাগিব গুণগুণ আৰু মোৰ কাৰণে। বাকী মানুহবিলাকতো উঠাই নাই। এইটো ধুনীয়া দেখিছোঁ, হয় নাই? এইটোকে লৈ যাওঁ, তাৰপিছত ইয়াতে থৈ লওঁ আৰু এটা লৈ যাওঁ। জাহাজী কলৰ লগত ৰঙা চাহ, কেনে মজা। কল বিস্কুট খাই কেনেকুৱা লাগিব? ভাল লাগিলে কমেণ্ট কৰিব দেই। এয়া মোৰ লাল চাহ হৈ গ'ল, বেছি কাৰাকৈ নাখাওঁ কাৰণ পেটত ধৰে। ৰাতিপুৱা অলপ পাতলীয়াকৈ খাওঁ। এয়া আছে মোৰ, তাৰপিছত এয়া আছে গুণগুণৰ। আজি ৰাতিপুৱা চাহ গুণগুণৰ আৰু মোৰ হৈ গ'ল। হৰলিক্স শেষ হৈ গ'ল, সেইকাৰণে আজি এনেকেই খাব লাগিব আৰু। গুণগুণ চাহ তাহ খাই উঠিলোঁ। এতিয়া অকণমান এই বাহিৰৰ ফালে আহিছিলোঁ, সেয়ে আকৌ ছাগলী সোমাইছে নেকি কেনেবাকৈ। তাৰপিছত দেখিলোঁ বতৰটো, হে ভগৱান কি অৱস্থা চাওকচোন। আমাৰ ঘৰৰ পশ্চিম ফালে ক'লা কৰি আহিছে। অলপ আগত মই কৈছিলোঁহে এইফালৰ পৰা বেলি ওলাইছিলে বুলি। চাওক এতিয়া কি অৱস্থা। ঠাণ্ডাত এইবিলাক জাৰৰ গুটি ওলাই গৈছেগৈ মোৰ হাতত। হে ভগৱান, আমাৰ গুণগুণ চক ফূৰ্তিহে পাইছে বৰষুণ দিব কোৱা দেখি। হ'ব দিয়ক, উপায় নাই, বতৰৰ কামটো কৰিবই, হয় নাই? এইয়া ক'লা কৰিছে বুলি কৈছিলোঁহে, বৰষুণ আহিয়ে পালেহি। এয়া চাওক, ডাঙৰ টোপাল পৰিছে, মেঘো গাজি আছে, শুনিছা নাই বাৰু? পুৰা দবা পিটা বৰষুণ আহিলে। এইয়া বৰষুণ গ'ল, ভাত পানী বনাই ল'লোঁ, ভাত পানীও খাই বৈ আজৰি হ'লোঁ। তাৰপিছত এতিয়া গুণগুণে মই দুইজনী ওলাইছোঁ, অলপ ভিতৰৰ পৰা আহোঁগৈ অকণমান কাম এটাৰ কাৰণে। তাৰপিছত মানে কি কামত গৈছোঁ জনাম বাৰু ৰাস্তাত গৈ থাকোঁতে। তেনেহ'লে গৈ পাই আকৌ ভিডিঅ'ত লগ পাই আছোঁ। আমি গুণগুণ আৰু মই দুইজনী জপনা খুলি ওলাব আৰম্ভ কৰিছোঁ। এইখন হৈছে আমাৰ ঘৰৰ জপনা, তাঁৰডাল পকাই দিওঁ, নহ'লে দেখিছে নহয় ছাগলী বাইদেউ হ'ল নমতা ভকত আহি
সোমাবহি আৰু মোৰ ফুল খাবহি। জপনাখন হেৰি কৰোঁতে কাঁইতে সোমালেও এতিয়া দেখিছে। এইফালে যায় দুলীয়াজান, এইফালে যায় ভাদৈ পাঁচআলি আৰু আমাৰ ঘৰৰ এইটো সন্মুখতে দেখিছে, এইটো বাওঁ চাইডে। সেইপিনে যাম লগৰজনীৰ ঘৰত। তেনেহ'লে এতিয়া গৈ থাকোঁ ন, গৈ থাকোঁ। আমি ভিতৰৰ ফালে যাওঁ মানে। তাৰপিছত আমাৰ ঘৰ এইজোপা চাওক বৰগছ ঘৰৰ সন্মুখতে আধা বাট পালোহি। গুণগুণ মই, এইটো হৈছে ৰাস্তা আৰু অকণমান এই টাৰ্ণিংটো ঘূৰিলে পামগৈ। আৰু ৰ'দটো দিছে বহুতে ভাল লাগিছে হয় নাই? ৰ'দটো মানে কি, ৰ'দটো লাগে, বিহু আহিছে ন, কাম কাজৰ কাৰণে। দুদিনে যি বৰষুণ দিলে মানে ভাল লাগে, এদিন বা দুদিন। তাতকৈ বেছি হ'লে আৰু কাপোৰ কানিতো অৱস্থা নাই, ঘৰ দুৱাৰৰ অৱস্থা নাই। সেয়া লগৰজনী ঘৰত আহি পালোহি। গেটখন লগাই দিওঁ, ছাগলী গৰু সোমালে আকৌ মোকে গালি দিব। চিতলি কি ধুনীয়া ফুলৰ বাগিচা। কুকুৰ থাকিবই, মানুহ ঘৰত থৈছে। লগৰজনীৰ ঘৰৰ পৰা গুণগুণে মই দুইজনী আহি জাষ্ট মানে কি এইমাত্ৰ পাইছোহি। কৈছিলোঁ যে কি আনিবলৈ গৈছিলোঁ, সেই বস্তুটো হৈছে এইটো দেখিছেনে, সাজৰ পিঠা। সেয়া আৰু মৰম চেনেহৰ বিহুটি বছৰেকৰ মূৰত এবাৰে আহে। সাজকণনো কেনেকৈ নোথোৱাকৈ থাকোঁ হয় নাই কওকচোন? সেয়া আৰু সাজ অকণমান বনাম বুলি, বহাগ বিহুলৈ বুলি সেই সাজৰ পিঠা আনিবলৈ গৈছিলোঁ। আমাৰ গুণগুণৰ হেনো অকণমান নাচিবলৈ মন গৈছে, মোক গান গাবলৈ কৈছে। সেয়া আৰু গান এটি গাই দিওঁ। তেনেহ'লে বিহু নাচ আৰম্ভ। বিহু বিহু বিহুটি বিহু আমাৰ তিনিটি, মাঘ বিহু ভোগালী, কাতি বিহু কঙালী, আৰু ৰঙালী বিহু ৰঙালী, ৰং ধেমালি কৰোঁ আমি। সন্ধিয়া হ'ব হ'ল, মাও ডিউটিৰ পৰা আহিলে, চাহকণ বনাই দিওঁগৈ বুলি ভাবিছোঁ। ভিডিঅ'টো আজিলৈ ইমানেই। যদি ভাল পালে লাইক এটি কৰি দিব। তাৰপিছত যিহেতু নেকি মোৰ নতুন চেনেল হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। তেনেহ'লে ভিডিঅ' সমাপ্ত।